গেটখনৰ সেইপিনেদি মানে অহা ৰাস্তা, আৰু এইপিনেদি আমি অহা বছৰ বনাম। তো দেখা দেখাই আছোঁ আপোনালোকক। If you find the one, you should never give her up. I think it's the way life changes when in love, yeah. I surround my soul with the positivity. That's why I don't worry about the things that I don't see, yeah. These days I don't worry about much. I think we should have some more fun. I still dream about the days when we were young. ৱেলকাম টু বেকমাই ইউটিউব চেনেল। অন্য ধৰণে আজিও আপোনালোকক অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো এয়া আপোনালোকে দেখাইছে, এই চাওক পানী খচি খচি আমি মানে আহি আছোঁ, ক'ত আহি আছোঁ আপোনালোকক সবিশেষ জনাম। আৰু যিসকলে মোৰ ভিডিঅ' চাই থাকে সেইসকলে গম পাইছে আজি সোমবাৰ মানে ক'লৈ আহিছোঁ, বহুতে গমেই পাইছে। তো দেখাই আছোঁ আপোনালোকক বোকা পানী খচি খচি মানে আমি আহিলোঁ। তো বাৰিষাৰ বতৰ সেইবাবে অলপমান কষ্ট হৈছে, আৰু মন্দিৰলৈ গ'লে আপোনালোকৰ কষ্ট হ'ব। আপোনালোকে জানে কেদাৰনাথ কিমান পাহাৰ বগাব লাগে। তো আমিও গৈ আছোঁ, এই দ্বীপত উঠিব লাগিব। আপোনালোকে আগৰ দৰে ভিডিঅ'টো চাই থাকিব সেইসকলৈ। আজি মানে সোমবাৰ, ইয়াতে কি চলি আছে আপোনালোকক দেখাম। তো চাই থাকক ভিডিঅ'টো। বাবাক বিচাৰি হাহাকাৰ জংঘলৰ মাজে মাজে, বাবা ক'ত আছে আমি বিচাৰি আহিছোঁ মানে। সেইটো মানে গেটখনৰ সেইপিনেদি মানে অহা ৰাস্তা, আৰু এইপিনেদি আমি অহা বছৰ বনাম। তো দেখা দেখাই আছোঁ আপোনালোকক কোনফালেৰে বনাম। এইপিনেৰে ৰাস্তা হ'ব, এইপিনে মানে দলংখন দিলে আপোনালোকে এইপিনেৰেও আহিব পাৰিব। তো ইয়ালৈ চাবলৈ আহিব। আৰু আজি কি কি চলিব আপোনালোকক দেখাই আছোঁ ভিডিঅ'টোৰ দ্বাৰাই। তো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকক। আৰু যিসকলে এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। আৰু ফেচবুকত চাই আছোঁ যদি চেনেলটো ফ'ল' কৰি চাইডত থকা বেলেগতো দবাই দিব। আপোনালোকে মোৰ বনোৱা ভিডিঅ'বোৰ আগতীয়াকৈ ন'টিফিকেশ্যনটো পাই যাব। তো আপোনালোকে ইয়ালৈ মন্দিৰলৈ চাবলৈ আহিব পাৰিব। প্ৰতি সোমবাৰে মানে ইয়াতে এখন শৰাই আগবঢ়োৱা হয়। তো আপোনালোকেও কিবা দিব বিচাৰিলে ইয়াতে দিব পাৰিব শৰাই। তো চাই থাকক ভিডিঅ'টো। এসে নিয়ে যাবা নবী।
আনাৰ ব্যৱস্থাটো পাবি আনবি এক পেকেট টঙা আমাৰ কমিটিৰ অলপ দুৰ্বল হৈ আছে পইচা পাতি নাই টঙাখিনি আনবা পইচা নাথকে আমাৰ টঙা আনবি কিমান লাগিব আছে এ 10 টকা তুই নাথকে 10 টকা লাগে না অ তাতে লৈবি লৈ আহি মানে নাথকে কাজি লম দে ধৰি গেলম দে বহি বহি আজাদিত বান্ধি থাকিম কেলা মোৰ কাৰণ নাকি বাল বেলেগৰে